রাইজে ভুক্তি খোঁজা ভগবানখিনিও উপার্জনার দরে নিবও পারে দিবও পারে। এই যে চাৰিওফালে আন্ধাৰ, মানুহবোৰ শুইছে, ভাবিছে নেকি চবে শুব পাৰিছে? পুৰি, তোমাৰ কাৰণে পৃথিৱীৰ ভিতৰত আটাইতকৈ কষ্টকৰ কামটো কি? তোমালৈ বাট চাই থকাটো। স্থানীয় সংবাদদাতাই আমাক জানিবলৈ দিয়া অনুসৰি আজি পুৱাৰ ভাগত নলবাৰীৰ কেকু গাঁৱত এটা মৃতদেহ উদ্ধাৰ হৈছে। তুমিতো বাৰু ভাল বেয়াৰ সন্ধিক্ষণৰ চক্ৰব্যূহত সোমাই আছিলা, কিন্তু মই তোমাক বাধা দিব পাৰিব লাগিছিল।